Welcome to Boreal News, awareness program on nature conservation held in Haflong. A need to conserve nature and awareness among the people was stressed during an awareness program on nature conservation held today here in Haflong at the conference hall of the Office of the Chief Conservation of Forest. The program was jointly organized by Nature Learning Center, Assam, Assam Forest Department and Assam State Biodiversity Board. The program was participated by large number of students, SHGs, NGOs, apart from staffs of the Forest Department. During the program, a PowerPoint presentation was presented by the resource person present on environment preservation among the participants and focus on prevention on uses of plastic materials. The program also stressed on uses and manufactures of eco-friendly materials such as bags made of cane, jutes, etc., bamboo dustbin, disposable plates made of leaves to mention few. The program will be concluded by trip to Hajong Tortoise Lake among the students on Thursday to sensitize on nature conservation in practical. If you see your lifestyle from morning to night, everything what you do, everything is related to the nature. So nature ko hum log conservation karna chahiye, kyun chahiye, kaise chahiye, ye sab kuch hum tumhe bataunge. So uske baad hi hum log ka aise chita presentation hoga. So I'm showing one beautiful presentation on nature. Just feel it, see it and feel it. What is nature? You see? Then we take bath, then we go out. So everything we take bath with the help of water, isn't it? After that, we go out with the help of a vehicle where petrol is used, and petrol is also a product of fossil fuels. This is the biodiversity product that we make. And then we used to go to office, we use net and all, and everything that is, the power is coming from electricity, and which is also the main source is water, isn't it? So everything add to that. Again in the night we take dinner, again we take fan, light, the bed we are sleeping, everything we are using that is related to nature. So ultimately it means that we are totally related to nature. Without nature we can't, we don't have our own existence. We read. I don't know how to read, but there are many more in the region here also, new papers. But একচুৱেলি যিটো আমাৰ নেচাৰেল লাৰ্ণিং চেণ্টাৰ যিটো আমাৰ প্ৰজেক্ট আছে সেইটো আমাৰ আসাম ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ড এই বৰ্ডে গোটেই অসমতে ইমপ্লিমেণ্ট কৰি আছে তো এই বছৰত আমাৰ 2018ৰ পৰা এইটো ষ্টাৰ্ট হৈছে গোটেই অসমত আৰু সেই ইয়াৰ মানে মেইন দুটা উদ্দেশ্য হ'ল আমাৰ প্ৰথম উদ্দেশ্যটো হ'ল যে আমি এনেকুৱা পৰিৱেশৰ সম্পৰ্কৰ আমি মানে পৰিৱেশ সম্পৰ্কে বিভিন্ন ধৰণৰ বস্তু যদি আমি গাঁৱৰ ভূঞে বা ফৰেষ্টৰ ওচৰে পাজৰে থকা গাঁৱৰ ভূঞে আৰু ষ্টুডেণ্টবিলাকক যদি বুজাব পাৰোঁ সেইটো এটা মানে এৱেৰনেছ ৰিলেটেড আমি কাম কিছুমান কৰি আছোঁ তাৰ বাহিৰেও মানে এক্সিটু কনজাৰ্ভেশ্যন যিটো বহিঃস্থানীয় সংৰক্ষণ বুলি কয় যিটো আমি মানে আসাম ষ্টেট জুত কৰি আছোঁ আসাম ষ্টেট জুৰ যিটো বটানিকেল গাৰ্ডেন আছে সেই বটানিকেল গাৰ্ডেনটোকে আমি আমাৰ এটা এক্সিটু চেণ্টাৰ হিচাপে আমি এটা তাত ৰূপান্তৰিত কৰি আছোঁ য'ত বাহিৰৰ পৰা ষ্টুডেণ্ট আহিব বা বেলেগ ভিজিটাৰ আহি পেলাই ট্ৰেকিং যাব বেলেগ বিভিন্ন ধৰণৰ এক্টিভিটি আমি কৰিছোঁ আৰু সেই যিটো প্ৰথম যিটো আমাৰ এক্টিভিটি আছে এৱেৰনেছ প্ৰগ্ৰাম সেই এৱেৰনেছ প্ৰগ্ৰামৰে যিটো এটা পাৰ্ট হ'ল আমাৰ যিটো আমি ইয়াত নেচাৰ কনজাৰ্ভেশ্যন ক্লাব আমাৰ এইটো নেচাৰ কনজাৰ্ভেশ্যন ক্লাবত আমি কি কৰি আছোঁ এনেকুৱা মানে 50টা ক্লাব আমি এই প্ৰথম বছৰটোত আমি মানে গোটেই অসমত আমি বনাই আছোঁ মানে খুলি আছোঁ সেই ক্লাবৰ আমি ডিমাচাও ডিষ্ট্ৰিক্টত আমি তিনিটা অলৰেডি খুলিলোঁ আৰু এই তিনিটা হেৰি ক্লাবৰ আমি দুটা ক্লাবৰ আমি ইয়াত প্ৰথমটো এৱাৰনেছ কেম্প ইয়াত আমি কৰিব আহিছোঁ আজি প্ৰথম দিনাখনৰ আমি মানে দুদিনীয়া কাৰ্যসূচী লৈ আহিছোঁ প্ৰথম দিনাখনৰ কাৰ্যসূচীত আমি কি কৰিছোঁ ষ্টুডেণ্টবিলাকৰ সৈতে আমি ইণ্টাৰেকশ্যন কৰিছোঁ তেওঁলোকক কি কি কৰিব পাৰিব নেচাৰ সম্পৰ্কে তেনেধৰণৰ বিভিন্ন বস্তু আমি তেওঁলোকক ডিছকাছ কৰিছোঁ আৰু ছেকেণ্ড হাফত মানে ছেল্ফ হেল্প গ্ৰুপৰ পৰা আৰম্ভ কৰি কমিউনিটি মেম্বাৰৰ লগত আমি ইণ্টাৰেক্ট কৰি আছোঁ দুদিনীয়া কাৰ্যসূচী
আৰু আমি আজি প্ৰথম দিনটোত আমি প্ৰথম হাফটো ষ্টুডেণ্টৰ লগত ইণ্টাৰেক্ট কৰিলোঁ। ষ্টুডেণ্টক আমি বুজালোঁ যে কি কি আমাৰ নেচাৰ সম্পৰ্কে, তেওঁলোকৰ ডিমাহাছত কি কি বস্তুৰ কাৰণে বিখ্যাত, তেওঁলোকে কি কৰিব লাগে ইয়াৰ প্ৰকৃতি ৰক্ষা কৰিবৰ কাৰণে, তেওঁলোকৰ ফালৰ পৰা তেওঁলোকে কি পদক্ষেপ ল'লে আমাৰ প্ৰকৃতিৰ কাৰণে ভাল হ'ব, তাৰ উপৰি বহুত দীঘলীয়া এটা কনভাৰ্চেশ্যন হ'ল। তাৰ উপৰিও আমাৰ এই নেচাৰ কনজাৰ্ভেশ্যন ক্লাব আৰু NLCৰ ফালৰ পৰা আমি এটা মানে এক্টিভিটি বুক গাইডবুক এখন বনাইছিলোঁ তেওঁলোকৰ কাৰণে, আমাৰ গোটেই আমি পাব্লিছ কৰি উলিয়াইছিলোঁ। সেই গাইডবুকখন তেওঁলোকক বুজাই দিয়া হ'ল তেওঁলোকে কেনেকৈ গাইডবুকটো তেওঁলোকে কেনেকৈ ফ'ল' কৰি পেলাই তাত যিবিলাক এক্টিভিটিছ আছে সেইবিলাক স্কুলত তেওঁলোকে কেনেকৈ কৰিব পাৰিব, তাৰ ওপৰত আমি ধুনীয়াকৈ তেওঁলোকক আজি বিতংভাৱে তেওঁলোকক বনাই দিছোঁ আজি। আৰু এতিয়া আমি যিটো ছেল্ফ হেল্প গ্ৰুপৰ লগত আজি ছেকেণ্ড হাফত হৈছে, ইয়াত তেওঁলোকৰ লগত ইণ্টাৰেক্ট কৰাৰ পাছত তেওঁলোকক আমি বিভিন্ন ধৰণৰ বস্তু, যেনে ছেল্ফ হেল্প গ্ৰুপবিলাকে কেনেকুৱা ঘূৰি মানে অল্টাৰনেটিভ লাইভলিহুডৰ ওপৰত তেওঁলোকৰ কিছুমান বস্তু আমি ডিছকাছ কৰিম আজি। তাৰপাছত অহাকালিলৈ আমি কি কৰিম, ৰাতিপুৱা আমি ষ্টুডেণ্টবিলাকক লৈ পেলাই আমি মাইবং তাত টাৰ্টল লেক এটা আছে তাত আমি লৈ যাম শিক্ষামূলক ভ্ৰমণ হিচাপে, তাত তেওঁলোকে বিভিন্ন ধৰণৰ বস্তু শিকিব পাৰিব। বেসিকালি আমাৰ যিটো আমাৰ নেচাৰ লাৰ্ণিং চেণ্টাৰ যিটো হয়, আমাৰ মেইন বস্তুটো হ'ল প্ৰকৃতিৰ বিষয়ে মানুহক তেওঁলোকৰ এটা সম্যক জ্ঞান এটা তেওঁলোকক দিয়া। যে ছেল্ফ হেল্প গ্ৰুপৰ মানে ইয়াত অৱদান এইটোৱে হ'ব যে এটা পাৰ্টিকুলাৰ জেগা এটা, তেওঁলোকৰ ডিমাহাছাৰ যিটো আমাৰ হাফলঙৰ যিটো আমি কনজাৰ্ভেশ্যন ক্লাব খুলিলোঁ, তাৰ ওচৰে পাঁজৰে যিবিলাক ছেল্ফ হেল্প গ্ৰুপ আছে তেওঁলোকেও যদি তেওঁলোকৰ হাফলঙৰ বিষয়ে, তেওঁলোক ইয়াৰ যিটো টুৰিজমৰ কাৰণে যিবিলাক স্পট আছে সেইবিলাকৰ কথা যদি তেওঁলোকে জানে, তাৰ পৰা তেওঁলোকৰ অল্টাৰনেটিভ লাইভলিহুডৰ কিছুমান বস্তু ওলাই পৰিব। আৰু কিছুমান ছেল্ফ হেল্প গ্ৰুপে যেনেকৈ আমাৰ মৰাপাতৰ বস্তু বনায় কিবা বনায়, আৰু তেওঁলোকে যদি কিবা ডিপাৰ্টমেণ্টক যদি এপ্ৰ'চ কৰিবৰ কাৰণে তেওঁলোকে যদি অসুবিধা পাইছে, আমি সেইফালৰ পৰা তেওঁলোকক মানে প্ৰপাৰ যদি চেনেল যোগেদি তেওঁলোকক আমি এটা মানে সহায় কৰিবলৈ কৰিব পাৰোঁ। সেই বিষয়ে আমি তেওঁলোকৰ লগত ডিছকাছ কৰিম, তেওঁলোকে কি বিচাৰে আৰু আমি কি দিব পাৰিম, সেইখিনিৰ ওপৰত আমি এটা আজি ডিছকাছ কৰি পেলাই তেওঁলোকক আমি মানে লাভৱান্বিত কৰিবলৈ সহায় কৰিম।